ঐ ভাতিৰা বসেকি বহি বহি টুটুমি মাৰি আছে নেকি এ মাত বোল নাই দেখোন ইমান সময় ধৰি তাকেইতো বহি বহিয়ে টুটুমি আহিল নেকি বছৰ মাতোৰা বাছ কি হলাইছা তেৰেক্স বছ ইমান সময় ধৰি যে আপোনাৰ মাত বোল নাই আজি কি পেপচি চেপচি নাখায় নেকি খাবিৰা পেপচি পেপচি খাবাৰ মুডে নহয় হৈছে টেনচনতে আপোনাৰ আৰু কি টেনচন হে বছ পূজাটো ইমান সপা বিক্ৰী কৰিলাক আমাক দেখোন এক টকা এটা দিলাক গৰু খাতে দেখাই দিলোঁ তাতে এতিয়া আৰু কি টেনচনডাল লাগিল আপোনাৰ গুড়ি খাবি নেকি ঠিয়া গুড়ি আহ বছ আমাৰ আৰু আপুনি কিয় ঠিয়া গুড়ি মাৰে চোহাৰৰ বাচ্চা ঠিয়া গুড়ি নামাৰে কি কৰিম এই পূজাত মোৰ পইচা খৰচ হৈছে 10,000 টকা আৰু ইনকাম হৈছে কিমান 2 দিনত 8,000 টকা মোৰ দেখোন মাইনাছ 2,000 টকা লাগি থাকিল কিন্তু কি হ'ব তই যদি লাভ লাগে এতিয়া কুকুৰা অহয় মই গগনহঁতক গেলামালৰ বাকী মাৰি আনিব পৰা নাই চোহাৰৰ বাচ্চা হাতক লাভৰ পইচা লাগে তাক মই পূজা শেষ হোৱাৰ লগে লগে পইচাটো ক্লিয়াৰ কৰি দিম বুলি কৈছিলোঁ এতিয়া মই কেনেকৈ ক্লিয়াৰ কৰোঁ মোৰ দেখোন মাইনাছ 2,000 টকা লাগি থাকিল মেক্স অকলাই বছত টেনচন কবাত হ'লেও দেখোন বাছ সেই পূজাৰ দিন আপোনাৰ লগত আমি কম লাগছোঁ দোকানখনত আমাক লাভৰ পইচা নিদিলেও হাজিৰা হিচাপেতো কিবা এটা দিব পাৰি লাগে আপুনি এই হাজিৰা লাগে টকা মইনা হাতক আগতে গগনৰ বাকীটো ইনকাম আৰু সেইটো মাথা মাৰ হাজিৰা বছ মই আপোনাক এটা আইডিয়া দিব পাৰোঁ কৰব না কি আইডিয়া আছে তেৰেক্স অ' হাজিৰ পাই দেখোঁ ধেমনা চুপাৰ লক্ষী পূজা আৰম্ভ হৈছে অহাকালি দুইটাৰ পাঠকো আছে সেই পাঠকতাৰ মাজত যাই পেলাই কি মই তাল চাল ঘূৰিবলৈ নাচিম নেকি টকা মইনা সেইটো তোৰ আইডিয়া হে বছ আপোনাক নাচিব দিয়া না হে আমি দেখোন ধেমনা চুপাৰে লক্ষী পূজাত যাই পেলাই দোকান এখন বহাই দিব পাৰোঁ আপোনাৰ তাতে পূজাত যি লছ হৈছে সেইটো মেকআপ কৰি ল'ব পাৰিব অহ বছ আইডিয়াটো দেখোন বেয়া নহয় হে অহে চাতে ৰেক্স মই দেখোন ভাবাই নাছিলোঁ কথাটো কিন্তু এটা কথাৰে ভাইহাত এইবাৰ কিন্তু জিলাপিৰ দোকান নেদাওঁ বৰ কষ্ট হয় নেক্স অলাই যদি বছ জিলাপিৰ দোকান নেদে এটা কামেই কৰোঁ দক ঘুগনি আৰু চব সেইগিলাখনৰ দোকান দি দাওঁ পকৰি চকৰিৰ সেইগিলা তহঁতে বনাব জানা এই বছ আমি নাজানা কিবা কাম আছে নেকি আমি বনাই থাকিম আপুনি বেছি দেখিব আৰু ঘুগনি চুগুৰি থকাৰ কাৰণে এখন ঠেলা আনিব নালাগিব সেইগাৰ ব্যৱস্থা কৰাই নাই পূজা যে আৰম্ভ হ'ল তাতে এই বছ সেইগৰ টেনচন আপুনি আমাৰ প্ৰতি দিয়ক না ধেমনা চুপাৰ আমাৰ বৈদ্য ফিল আছেতো একদম মেচ কৰি পেলাম চব এতিয়া মজা আৰু বছ ঘুগনি বেচাৰ লগতে আৰু এটা কামো কৰিব পাৰি সেই কি কামে চাতে ৰেক্স আমি ওপৰত দেখাত ঘুগনি পকৰা সেইগিলাও বেছি দেখিলোঁ আৰু তলত দেখি পেপচিটো বেছি দেখিলোঁ ব্লেকত নাম আছে না ৰাতি পোহৰ হৈ যাব ৰাতি মদাই মাহা নাইব আহিলেতো ব্লেকত দগৰি কিনিব না মাৰাক চকলাই তন্দ দেখোন মোৰ লগত থাকি থাকি কিছু মাথা হৈছে আই আইডিয়াটো দেখোন বেয়া নহয় দে বছ 3 কাৰ্টনমান বটল উঠি দিম 100 টকা 200 টকাত বেছি দিম ৰাতি ব্লেকত 3 কাৰ্টন পেপচি উঠাবাক লাগে পইচা ক'ত এমাই মোৰ তাতে গগনৰ বাকী দিবা মৰি আছো টেনচনত এই বছ বাকী পাৰ্ট আমাৰ ফিল নাছে এতিয়া বৰ্তমান বাকী দি থৈ ল'ম কালি তাক মূলটো দি দিম লাভটো আমি ৰাখি ল'ম অ তহঁতে যদি বাকী দি থ পাৰ তেতিয়াহ'লে টেনচন নাই আৰু গেলামালটো কি কৰিবি পকৰা চকৰা বনাওঁ মটৰ চটৰ নালাগিব ঘুগনি বনালি আপনিতো গগনৰ এনে পইচা দিবাই আছে তাক ক'ব লক্ষী পূজাখন দিলে একেলগে পইচাটো দি দিম এতিয়া তাত তাৰপৰা মালতাল উঠক অ বেছি বস্তু নালাগে নহয় ঘুগনিৰ কাৰণে মটৰ 10 কেজিমান উঠি দিব আলু 5 কেজিমান হৈ যাব পেঁচ চেচ মচলা চচলা এনেকৈ গোটাই নাই নিলি হ'ল আৰু বেচন লাগিব 5 কেজিমান অ সেইটো অৱশ্যে পাৰা যাব দে তে লাগিয়ে যাওঁ কামত নাকি কয় তহঁতে ফেলাৰ ব্যৱস্থা কৰি যা ক'ত দোকান দেখি হওক জাগে জাগে ঠিক কৰি থৈ দি মই গগনৰ তাৰপৰা আহোঁ মালখিনি কৰি পেলাই বছ এইবাৰ আপোনাকতো বুদ্ধ আইডিয়া দিলোঁ এইবাৰ কিন্তু লাভ হ'লে আমাক আপুনি ভালকৈ কিবা এটা দিব লাগিব এই দিম যা দিয়ক দুখন হেলিকপ্টাৰ কিনিম যা বইনৰ পুতাকাত আগতে যাচোন অ বা লাগিলি হাত হাল্লা তাই যা সোনকালে জাগা জাগা ঠিক কৰ ঠেলা চেলা ঠিক কৰ মই গেলামাল দোকানৰ পৰা হ'ম এক চকলাই বছে ঠগৈ নেকি এনা সুন্দৰ আইডিয়াটো দিলোঁ আমি দুই একলাকে দিলে ভাল আছিল নেকি নাই ঘটিৰাম একলাই দিলে আৰু এতিয়া হাল্লা নলগা লাগৈ সেইকাৰণে মই আইডিয়াটো দিলোঁ নহ'লেতো নিজে দিলোঁ হয় আমি এতিয়া এটা কাম কৰিম না আমি এক্সট্ৰাকে 1 কাৰ্টন আমাৰ কাৰণে উঠি আনিম সেইটোৰ পইচা আমি একলাকে ল'ম নাকি ক অ সেইটো আইডিয়া বেয়া নহয় হ'ব যৌ টেনচন নাই এই ৰখাত খোৱা গগনহঁতে ঠিয়া দি আছে আজি বাৰু বাকী দেৰি নাই সি কিবা এটা মাথা মাৰিব লাগে অ কিয় ভাই গগন অ ভাই মিতু আছা আহ আহ এই গাঁৱৰ ছোৱালী নাহিব ক'ত যাম এনে তোক পইচা দিবা নাছে মই মোৰ কিমান আছিলে হিচাপটো কঠিছে না অ নাই হিচাপ কৰাই আছে দে সিদিনাখন তই এডভান্স দি থৈ আহিছিলি 5,000 এতিয়া তোৰ বাকী আছে 3,937 টকা হে কি 937 মুৰা মুৰি কঠিনে দেখা অ ডাইৰেক্ট 4,000 কৈ থৈ দি তোক মই 5 দিছোঁ এতিয়া চাৰি দিবা আছে টোটেল ন বাহ তোর দরে কাস্টমার পাইলে কথাই নাই ভাই মানুষ কমাবার সাথে আর বারে দিলি দে দে হবো দে 4,000 দিতে একদিন র মোট দোকান দেয়া হয় নাই দুর্গা পূজা গা লক্ষ্মী পূজা আছে লক্ষ্মী পূজা লক্ষ্মী পূজা তোর দোকান দেয়া হয় আমার তোর লক্ষ্মী পূজা নাই মর কানা ধেমনা সুপাত কি হান অধ রাজ্যের মানুষ দুই ঠেলাকে পাঠক দুই দিনাকে পাচ্ছি গমে নাপে অ ধেমনা সুপাত গম পাও র পূজা থাকা বলি তাতে দোকান দিবি নাকি তই দে তাতে খুগনি চুগনি দোকান দিম বুলি ভাবছো এটা কাম কর মোক খুগনির কারণে মটর 10 কেজি আলু তই 7 কেজিমান দি আর পেঁয়াজ চাঁজ মিলে ফেলে মশলা চসলা দি দি আর বেসন দিবি 5 কিলো কিন্তু আগর হিসাব তো ক্লিয়ার হলে ভাল আছিল নাকি
এই রোজ গগন তই তাৰ মানে মোক বিশ্বাস কৰ নাই ন তই মোক বিশ্বাস কৰ নাই হলে কচোন তই মোক বিশ্বাস কৰ নাই এ ভাই মিটো বিশ্বাসৰ কথা নহয় নহয় মই হলচাৰ পৰা মালিন বাকিলে কেছ পইচা দিব লাগে না অলপ হে হলিচোন দিলি মানে ক্লিয়াৰ হৈ থাকিলে ভাল নহ'লে তোক নহয় বিশ্বাস নকৰিব লাগে কি আছে দেচোন এই দুদিন মোক দোকানখন দিবা দি তাৰপিছতে কিমান বা চাৰি আজি ধৰাৰো চাৰিমান হ'ব আঠ তোক মই দহ কৰি দিম এই সুতে মোলে দে হ'ব দে মোক এক্সট্ৰাকে নালাগে দে মূলৰ পইচাটো দিলেও হ'ব হাই মই একলা এখন মাল নহয় মোৰ যদি লাভ হয় তোক মই দুই হাজাৰ টকা ৰচটো কি অ মই দিম বুলি কৈছো না দিমেই দে হ'ব দে হ'ব দে এই পাঁচ টকামান ৰজনে দিবিছ নালাগে অ দে হ'ব দে দিছো দে এ বাপিহাত আমাৰ কিমান টকা হ'ল আকা অ জেষ্টে তুমি একত্ৰিছ টকা দিলে হ'বলা আইতে মই আৰু ঘুগনি খাম তিন পিলে ঘুগনি খালি দেখোঁ তই আৰু কিমান খা হাগা হ'ব দেখোন নালগে খাবা এ বাপে তোৰ ধৰ আজো এতিয়া খৰচ মোৰ আৰু ঘুগনি খাবা মন আছে খাবা নেদে বুঢ়া চালা বাছ কিমান মান ইনকাম হ'ল হে এ বেছি হোৱা নাই দুই ঘণ্টা দেখোঁ পাঁচশ টকা হোৱা নাই চিন্তা কৰিব নালাগে বাছ পাঁচ টকা নাম্বাৰ হোৱা নাই নহয় এতিয়াই চেলটো পাৰিব পেপচিটো এতিয়াই যাব দেচোন দেখা যাওক কি হয় দেহ এটা চাটা পা কাষ্টমাৰ তেতিয়া আহিব দুই প্লেট ঘুগনি আৰু কণী নাই আর আজ একালে লক্ষ্মী পূজা সবাই আইব লাগা আর কোসুন তাকো পাঠক এমাই গোটে মডার্ন ম্যামদান অলছি তো কি লাগে দিতে হলে জাস্টিন দিবার লাগে নাকি ঢকরা মইনা আমি যদি পাঁচশো টাকা না চাও এগুলো তো নয় যাবো বিশ বছর মান বিশ আমি চাবা লাগবো এগুলো বস্তু রাখা লাগবো আমার সংস্কৃতি এমাই গোটে সংস্কৃতি রাখো তো তন্দে তো পাঠক চাবা আইছে না আপি মই কি নাজনো লেখা আপিটো তো আর চাওয়া যাবই দেসুন সেটা আর কবা লাগে না মোৰ মেইন উদ্দেশ্যই আপি পাঠক চাটৰ এইবিলাক পিছৰ বস্তু ঠকৰামইনা তহঁতক মই জানো আগৰ পৰাই তহঁতে যেতিয়া আপিৰ ধান্দাতে আহিছা পাঠক চাটৰ যদি ধান্দা নাই দন্দৰ সেইগিলা মোৰ জানাই আছে সেইকাৰণে কৈছিলোঁ আৰু তই বত্ৰিছটা দান দেখি পেলাই চাকৰাৰ দৰে কি হাঁহি আছা তই বাৰু আপি চালিয়েই দে তোক তো কোনোবাই চাব লাগিব না আপি তাৰ গাৰ গোন্ধ ৰস্ত্ৰত যাব নোৱাৰি কেইদিন বা গা ধোৱা নাই বাউদাই এই কেন সেনেকৈ কবি মইতো বেলৰ দিনে গা ধুইছোঁ এই কেইদিন নহ'ল চাৰিদিন হোৱা নাই ঠাণ্ডাই ঘৰৰ বাৰান্দা পই নাই তো চাৰি পাঁচ দিনৰ নাটকখন আৰম্ভ হ'লাকে তো দেখোঁ ডিচেম্বৰ জানুৱাৰী আহিলে দেখোঁ তেতিয়াহ'লে বাথৰুমৰে দিছে পাৰিবি তই এই ৰম এক চকলা চলি হাত সেইটো আমাৰ দি এই ইফালে চাওঁ একো কি হ'লে কৈ যাব লাগে এই ভেটা কাণ আছে সিফালে নাচাকিয়া নেৰাক চকলাই সেইটো ঘুগনিত দোকান দি পেলাই মিটুকে শ্ৰাণ পাই দেখোঁ নাই মিটুকে শ্ৰাণ পাই নহয় মিটুকে চাই হৈ যচোন যৌ তাৰ দোকানত গেলি লগত ঘটিৰাম পাতিৰে মই দেখোঁ আৰু যচোন যৌ বাহ আজি দেখা গেছে সি বেপারী হয়ে রব এবার দুখ হাঁ দোকানে দিয়েছে সি আজ শুন যো